যেতিয়া আমি আহি পালোঁ গুৱাহাটী, মানে আজি মোৰ চেকআপ আছে আৰু তেখেতৰ ডিউটিও আছে, এয়া গেট পালোঁৱে। আৰু হস্পিটেলৰ ভিতৰত সোমোৱাৰ আগতেই ফোন কল আহিল নহয়। তেখেতৰ খুৰা ছোৱালী এজনীয়ে বিয়াৰ পিছত ভাত খাব মাতিছিল, কিন্তু যোৱা হোৱাই নাছিল। তাই গম পাইছে ইফালে অহা বুলি, সেইকাৰণে যাওঁতে সোমাই যাব দিছে, ভাত খাই যাব দিছে। আমি আহি পালোঁ আৰু মোৰ ছ'ন'গ্ৰাফিও হৈ গ'ল। তেখেতৰ যিহেতু আজি ডিউটি আছে, তেখেত কামত বিজি হৈ গ'ল। বাহিৰত ধুনীয়া ৰ'দ দিছে আৰু সৌৱা ৰেডিচন ব্লু। প্ৰেগনেঞ্চিৰ লগতে সময়ে সময়ে কৰা চেকআপবিলাকো বহুতে জৰুৰী হয়। 2 মাহৰ আল্ট্ৰাচাউণ্ডত বেবীটোৰ প্ৰথম হাৰ্টবিটটো গম পোৱা যায়। 3 মাহৰ আল্ট্ৰাচাউণ্ডত বেবীটোৰ কিবা বংশগত এবনৰ্মেলিটিজ আছেনে নাই গম পোৱা যায়। আৰু 5 মাহৰ ছ'ন'গ্ৰাফিত বেবীটোৰ হাত, মুখ, ভৰি, চকু, নাক এই সকলোবিলাক একেলগে চায়। 7 মাহ আৰু 9 মাহৰ ছ'ন'গ্ৰাফিত সময়ে সময়ে বেবীটো গ্ৰ'থ হৈছেনে নাই সেইটো চায়। আৰু মোৰ এইটোৱে আছিল আজি 9 মাহৰ ছ'ন'গ্ৰাফি। তেখেতৰ ডিউটি চলিয়ে আছে আৰু মাজতে মোৰ কাৰণে আনিলে মোৰ ফেভৰেট গুড ডে বিস্কুট আৰু গাখীৰ চাহ। চাহখিনি দেখাত ইমান টেষ্টি যেন লগা নাই আৰু খায়ো ইমান টেষ্টি লগা নাই। ব্লাড টেষ্টৰ কাৰণে মোৰ ব্লাড লৈ গ'ল আৰু এই 9 মাহত ছ'ন'গ্ৰাফিৰ লগতে ব্লাড টেষ্টো কিন্তু বহুত দৰকাৰী হয়। এই 9 মাহত থাইৰয়ড, চুগাৰ, লিভাৰ, হিমগ্ল'বিন ইত্যাদি টেষ্ট কৰে। আৰু এইবিলাক দেখিছে নহয় মুখত কিবা কিবি পিম্পলছ উঠিছে, মোৰ আগত পিম্পলছ উঠাই নাছিল, এই প্ৰেগনেঞ্চিৰ কাৰণে হৈছে চাগে। তাৰপিছত ইমান মাজে মাজে বিষায় এইবিলাক। ফাইনেলি 6 ঘণ্টা ৰখাৰ পিছত এতিয়া আমি ঘৰত যাব ওলালোঁ। জালুকবাৰীৰ বাছ ষ্টেচনখন আহি পালে আগৰ কথাবিলাক মনত পৰি যায়। মানে যেতিয়া মই হোষ্টেলত আছিলোঁ তেতিয়া ঘৰত যেতিয়া গৈছিলোঁ হোষ্টেলৰ পৰা, তেতিয়া ইয়াতে ৰখি ৰখি বাছত উঠি গৈছিলোঁ আৰু সেই দিনবোৰৰ কথা মনত পৰি যায় ইয়াত আহিলে। ইউনিভাৰ্চিটিৰ পিছফালৰ এই ঠাইখিনি আগতে পিটনি হৈ আছিল, কিন্তু আজিকালি কাম চলি আছে, কিবা ৱাটাৰ পাৰ্ক বনাব বুলি শুনিছোঁ। আহি আহি আমি বিজয়নগৰ পাই গ'লোঁ আৰু যিহেতু আলহী খাব যাম সেইকাৰণে কিবা বস্তুতো ল'বই লাগিব, মানে এয়া লৈ ল'লোঁ মিঠাই আৰু কিবা কিবি খোৱা বস্তু অলপ লৈ ল'লোঁ। আৰু খুৰা ছোৱালীজনীৰ ঘৰ এই যে লাইফ ছেভ হস্পিটেল আছে, মানে তেওঁলোকৰ মাটিতে লাইফ ছেভ হস্পিটেলখন বনাইছে। আৰু এতিয়া আমি আহি পালোঁ। এইজন হ'ল খুৰা ছোৱালীজনী, মানে লক্ষীৰ ল'ৰা হয়, বহুত দুষ্ট হয়, কি শান্ত হৈ আছে দেখাত গমেই নাপাব ইমান দুষ্ট। আজি আমাৰ খানাত আছিল পোলাও, মাছ আৰু চিকেন ড্ৰাই ফ্ৰাই, দালি আৰু কিবা কিবি এইবিলাক কণী। আৰু মই পোলাও খাই ভাল নাপাওঁ, পিছত মই বগা ভাত থকা বুলি শুনি বগা ভাতে ল'লোঁ। আমি লক্ষীহঁতৰ ঘৰত প্ৰথম অহাৰ কাৰণে তাই কিবা কিবি দিলে, মানে বিয়াৰ পিছত প্ৰথম মাতিলে কিবা কিবি দিয়ে গিফ্ট, সেইকাৰণে তাইও দিলে। এতিয়া গধূলি হৈ গ'ল, আজিকালি গধূলি সোনকালে হয়, এতিয়া ঘৰত গৈ আছোঁ। ঘৰত আহি পেলাই ভাবিলোঁ আপোনালোককো দেখুৱাওঁ ন কি গিফ্ট দিছে তাই। মোৰ কাৰণে মেখেলা চাদৰ দিছে, ভাল লাগিছে ন কালাৰটো, পিংক কালাৰৰ। আৰু তেখেতক এটা শ্বাৰ্ট দিছে। আজিলৈ ইমানে, আকৌ লগ পাম, বাই।